আজি ষষ্ঠী আৰু ষষ্ঠী উপলক্ষে ইতিমধ্যে বেলবৰণ হৈ গৈছে, দেৱী বেদীত বেদীত প্ৰতিষ্ঠা কৰা হৈছে। আৰু যিহেতু এইবাৰ সমগ্ৰ অসমতেই বিভিন্ন আৰ্হিৰে পূজা মণ্ডপসমূহ নিৰ্মাণ কৰা হৈছে আৰু নগাঁওতো ব্যতিক্ৰম নহয়, নগাঁওতো আটক ধুনীয়াকৈ পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে। কিন্তু আমি এই মুহূৰ্তত আছোঁ নগাঁও হিন্দু মিলন মন্দিৰ ভাৰত সেৱাশ্ৰমৰ পূজা মণ্ডপত। প্ৰত্যেক বছৰে নতুন নতুন থিম লৈ এই পূজা মণ্ডপে পূজা মণ্ডপ নিৰ্মাণ কৰা হয়। এইবাৰ পূজাস্থলীত কি চাবলৈ পাব? নগাঁও হিন্দু মিলন মন্দিৰ ভাৰত সেৱাশ্ৰমৰ পূজা মণ্ডপত এইবাৰ বুঢ়ী আই সাধুৰ পৰা তাহানিৰ সৌ শৈশৱৰ কালচোৱা স্মৰণ কৰিবলৈ পাৰিব আপোনালোকে ইয়াত পূজা চাবলৈ আহিলে। আমি যিহেতু হিন্দু মিলন মন্দিৰত আছোঁ আৰু এই মুহূৰ্তত ভিডিঅ' জাৰ্ণেলিষ্ট আদিলক আমি দেখুৱাবলৈ অনুৰোধ জনাম। এই দেখিছে পূজা মণ্ডপৰ ভিতৰলৈ সোমাই অহাৰ লগে লগেই সেই অতীতৰ শৈশৱৰ দিনবোৰ ৰোমন্থন কৰিব পাৰিব, শৈশৱৰ স্মৃতি পুনৰবাৰ মনত পৰি যাব, স্মৃতিত ৰোমন্থন হ'ব। আৰু এয়া হৈছে প্ৰথমতে দেখুৱাইছে বুঢ়ী আই যি সাধু, বুঢ়ী আই সাধু আইতাকে নাতিনীয়েকহঁতক চোতালত বহুৱাই এনেদৰে সাধু কৈ থকাৰ সেই দৃশ্য, বুঢ়ী আই সাধু ইয়াত তেওঁলোকে ৰাখিছে। আৰু এই যি সৰুকালত যিহেতু চাইকেল চলোৱা সৰু ল'ৰা ছোৱালীবিলাকৰ যিটো উৎসাহ থাকে, যিটো আনন্দ, যি সৰু যিবিলাক সৰু সৰু কামত তেওঁলোকৰ আনন্দ থাকে, চাইকেল চলোৱা, এনেদৰে চাইকেলৰ চকাৰে এনেকৈ গাড়ী চলোৱা, এইসমূহ দৃশ্য ইয়াত তেওঁলোকে পুতলাৰ জৰিয়তে খোদিত কৰা পুতলাৰ জৰিয়তে ইয়াত ৰখোৱা পৰিলক্ষিত হৈছে। আৰু এটা সময়ত সেই আজিৰ পৰা যদি আমি চাওঁ 90 দশকৰ কালচোৱাত যি আচলতে ৰেডিঅ' শুনিবলৈ যিসকল বহু লোক একত্ৰিত হৈছিলে মানুহৰ ঘৰত, কাৰণ ৰেডিঅ' প্ৰায় নাছিলেই, আৰু সেই ৰেডিঅ' শুনাৰ সেই দৃশ্যাংশও ইয়াত আচলতে দেখিবলৈ পাব। এক আচলতে 90 দশকৰ যি স্মৃতি, সেই স্মৃতি পুনৰবাৰ যেন সজীৱ কৰি তুলিব 90 দশকৰ স্মৃতি। আৰু যিহেতু আমি দেখুৱাইছোঁ যে পুৰণি অসমীয়া গ্ৰাম্য জীৱনৰ এক পৰম্পৰা ইয়াত ফুটাই তুলিবলৈ চেষ্টা কৰা হৈছে আৰু বিভিন্ন ধৰণে আচলতে তেওঁলোকে প্ৰত্যেকবাৰেই পূজা মণ্ডপত ভিতৰত এনেদৰে তেওঁলোকে কাৰুকাৰ্য সম্পাদন কৰে। আৰু এইবাৰ যিহেতু তেওঁলোকে শৈশৱৰ স্মৃতি সোঁৱৰি আৰু অসমীয়া গ্ৰাম্য জীৱনৰ যি স্মৃতি, বুঢ়ী আই সাধুৰ পৰা ঢেঁকীশাল, গৰু গাড়ী, বিভিন্ন ধৰণৰ তেওঁলোকে ইয়াত ব্যৱস্থা কৰিছে পূজা দৰ্শনাৰ্থীভাৱে যিসকলে পূজা চাবলৈ আহিব, এই দৃশ্যাংশ তেওঁলোকে ৰোমন্থন কৰিব পাৰিব। এই যি অতীতৰ যি স্মৃতি, সেই অতীতৰ স্মৃতি ৰোমন্থন কৰিব পাৰিব। গৰু গাড়ী ৰাখিছে তেওঁলোকে ইয়াত পূজা মণ্ডপৰ ভিতৰত, গৰু গাড়ী সুন্দৰকৈ তেওঁলোকে ইয়াত সজাই ৰাখিছে। আৰু এইবাৰ নগাঁৱৰ পূজা মণ্ডপৰ বিশেষ আকৰ্ষণ হৈ পৰিছে। আৰু সৰুতে তাহানিতে শৈশৱৰ কালত ঢকুৱাত খেলা সেই দৃশ্যাংশ আজি যেন পুনৰ সজীৱ হৈ তুলিছে, মনলৈ সজীৱ হৈ আহিছে, কাৰণ এই দৃশ্যাংশও তেওঁলোকে ইয়াত পূজা মণ্ডপৰ ভিতৰ ভাগত ৰাখিছে। গতিকে এই দৃশ্যাংশই আচলতে সজীৱ কৰি তুলিব শৈশৱৰ সেই স্মৃতি। আমি আৰু দেখুৱাবলৈ চেষ্টা কৰিম, পূজা মণ্ডপৰ ভিতৰত বহুতো আছে, যিহেতু এইবাৰ যিহেতু এটা সময়ত যিহেতু আচলতে বাইনকুলাৰে যি আচলতে চোৱা দৃশ্য, সেই দৃশ্যাংশ অংকন কৰিছে। আমি প্ৰতিমা দেখুৱাম, তাৰপিছত আমি অন্যান্য আন এক দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে কিছু বছৰ পূৰ্বলৈকে ৰাইজৰ সকলোৰে চিনাকি আছিল PCO, কিন্তু এতিয়া PCO যেন আচলতে পাহৰণিৰ গৰ্ভত বিলীন হৈ গৈছে। আৰু সেই PCOৰ স্মৃতি পুনৰবাৰ সজীৱ কৰি তুলিছে এই পূজা মণ্ডপত। আৰু এই পূজা মণ্ডপলৈ আহিলে তাহানিৰ সেই দিনবোৰ যেন পুনৰবাৰ মনত পৰি যাব সকলোৰে। আৰু যিহেতু আমি আন এক দৃশ্যাংশ দেখুৱাম, আমি যিহেতু ইয়াত শৈশৱৰ পৰা পুৰণি 90 দশকৰ যিসমূহ স্মৃতি আছিলে সেই স্মৃতিসমূহ সজীৱ কৰি তুলিবলৈ চেষ্টা কৰা হৈছে। গৰু গাড়ী, অসমীয়া গ্ৰাম্য সমাজ জীৱনৰ যি প্ৰতিচ্ছবি, সেই প্ৰতিচ্ছবিসমূহ ইয়াত অংকন কৰি তুলিবলৈ চেষ্টা কৰা হৈছে। আৰু এই মুহূৰ্তটো আমি যিহেতু দেখুৱাম যে পূজা মণ্ডপৰ ভিতৰত বিশেষ আকৰ্ষণ আৰু কি আছে, এটা সময়ত যিহেতু এতিয়াৰ দৰে আচলতে ডিছ বা তেনেকুৱা টিভিৰ ব্যৱস্থা নাছিলে, কিন্তু গাঁৱৰ ক'ৰবাত নহয় কোনোবা এঘৰত টিভি থাকে আৰু সকলোৱে ৰামায়ণৰ যিখন চিৰিয়েল আছিল সেই চিৰিয়েল আৰম্ভ হোৱাৰ লগে লগেই সকলো আহে ৰামায়ণ চাবলৈ, এঘৰ ব্যক্তি ঘৰতে ৰামায়ণ চায়। আৰু সেয়া দৃশ্যও যেন ইয়াত আজি প্ৰতিফলিত কৰি তুলিছে এইবাৰ এই পূজা মণ্ডপে, হিন্দু মিলন মন্দিৰ ভাৰত সেৱাশ্ৰমৰ পূজা মণ্ডপে এইবাৰ যেন সজীৱ কৰি তুলিছে আৰু তাহানিৰ সেই এণ্টেনা পুনৰবাৰ ইয়াত প্ৰতিফলিত কৰিছে তেওঁলোকে। গতিকে যিবোৰ আচলতে 90 দশকৰ যি স্মৃতি, সেই স্মৃতিবোৰ যেন সজীৱ কৰি তুলিছে পুনৰবাৰ এইবাৰ হিন্দু মিলন মন্দিৰৰ পূজা মণ্ডপলৈ আহিলে আপুনিও আপোনাৰ সেই পুৰণি দিনবোৰ ৰোমন্থন কৰিব পাৰিব, পুৰণি দিনবোৰৰ মনত পেলাব পাৰিব। গতিকে আমি প্ৰতিমা দেখুৱাম, তেওঁলোকে ইয়াত যিহেতু
এবার হিন্দু মিলন মন্দিরের যে থিম আমি দেখাইছো শৈশবর দিন সুঁয়রি বা 90 দশকর যে দিন আসলে সেই দিন সমূহ সুঁয়রি এবার পূজা মণ্ডপর আকর্ষণীয় কেন্দ্র করে তুলিছে পূজা মণ্ডপ। আর এয়া হয়েছে প্রতিমা, আর প্রতিমাগারীর বিশেষত্ব মানে কোবলে যাও যে প্রতিমাগারী এগারী বৃক্ষর এগারী বৃক্ষর অঙ্কন মূর্তিভাগ নির্মাণ করা হয়েছে। আর এই মুহূর্তে যেহেতু আমি নগাঁও হিন্দু মিলন মন্দিরের এই সময় পরিবেশ দেখাইছো, আর এনেদরে যদি আপনি এটি আহে নগাঁও হিন্দু মিলন মন্দিরলে পূজা চাবলে আপনি আসলতে শৈশবর 90 দশকর সেই দিন সমূহ আপনি পুনর্বার রোমন্থন করিব পারিব, পুনর্বার পিসিও রামায়ণ আদির দিনলৈ ঘুরি যাব পারিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।